সকলো ৰাইজক মই আন্তৰিক ধন্যবাদ জনাইছোঁ মোৰ ওপৰত তেখেতসকলে আস্থা প্ৰকাশ কৰাৰ কাৰণে। হয়, এই বিষয়ক লৈ কি ক'ব? মই লোকসভা সমষ্টিৰ সকলো ৰাইজক মই এই বিজয় মই উচৰ্গা কৰিছোঁ। কিন্তু অসমৰ যিটো অৱস্থা চাওক, ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত মই তেনে তৃণমূল পৰ্যায়ৰ কৰ্মী, তালৈ গৈ দলৰ শীৰ্ষ নেতৃত্বৰ লগত আলাপ আলোচনা কৰিব লাগে। কিন্তু যিহেতু আপুনি জয়ী হৈছে, বৰপেটা সমষ্টিৰ বহুত সমস্যা আছে। মই যিবোৰ ইছ্যু লৈ নিৰ্বাচন খেলিছিলোঁ লোকসভাৰ ভিতৰে বাহিৰে, সেই ইছ্যুবিলাক লৈ মই সৰু আপোনাৰ দায়িত্ব দায়িত্ব নিশ্চিতভাৱে বাঢ়িছে। আগতে এটা সমষ্টিৰ কথা চিন্তা কৰিছোঁ, এতিয়া দহটা বিধানসভা সমষ্টিৰ কথা চিন্তা কৰিছোঁ, নিশ্চিতভাৱে বাঢ়িছে দায়িত্ব। অগ্ৰাধিকাৰ আনুষ্ঠানিক ফলাফলটো হ'বলৈ দিয়ক।